যিটো বাৰ্তালাপ যিটো অডিঅ' ক্লিপ বিভিন্ন সংবাদ মাধ্যমত প্ৰকাশ পাইছে তাত স্পষ্টভাৱে এটা কথা কৈছে যে সিদ্ধাৰ্থ ভট্টাচাৰ্যক বলিৰ পাথা বনাব লাগে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ মূৰত কঁঠাল ভাঙিব লাগিব মোলৈ দিবন ডেকাৰ ফোন আহিছে দিবন ডেকাই কৈছে দাদা মই হোৱাটছআপত আপোনাক এখন ফটো দিছোঁ চাই পেলাই কওকচোন মানুহ কেইগৰাকী কোন মই চাই দেখি ক'লো যে ফটোত যিগৰাকী মহিলা আছে সেইগৰাকীক মই চিনি পাওঁ ইন্দ্ৰাণী তহবিলদাৰ আমাৰ সংঘৰ জ্যেষ্ঠ কাৰ্যকৰ্তা সতীশ তহবিলদাৰৰ বোৱাৰী আৰু ইগৰাকী ব্যক্তিক মই চিনি নাপাওঁ মই তেতিয়া হঠাৎ মোৰ কথাটো মনত হ'ল যে এই ফটোখন দিবন ডেকাৰ তাত কেনেকৈ আহিলে মই তেতিয়া সুধিলো যে এই ফটোখন তোৰ তাত কেনেকৈ আহিলে আৰু তই এই ফটোখন মোক কিয় দিছ ক'লে নহয় নহয় দাদা মই মানে জানিবৰ কাৰণে যে এইগৰাকীয়ে ইন্দ্ৰাণী তহবিলদাৰ হয়নে নহয় মই কথাটো সেইখিনিতে সামৰণি পৰিল তাৰপিছত আৰু কোনো ধৰণৰ তেনেকুৱা চৰ্চা হোৱা নাই এঘাৰ তাৰিখ মানে মোৰ যদি ভুল হোৱা নাই এঘাৰ তাৰিখ মানে দিবনেকে মোক আকৌ ফোন কৰিলে তে এইবাৰ মোৰ এনেকুৱা লাগিছে যে বেকগ্ৰাউণ্ডত তেওঁৰ লগত কোনোবা ব্যক্তি আছে তেওঁ মই সুধিলো যে তই আছ ক'ত ক'লে মই গোলাঘাটত আছো গোলাঘাটৰ পৰা মই এতিয়া যোৰহাটলৈ আহিছো তে মই ক'লো কিয় কাৰণে ফোন কৰিলি ক'লে দাদা এনেকুৱা এনেকুৱা ডাঙৰ এটা কেলেংকাৰী হৈছে ত মই সুধিলোঁ যে কিয় ফোন কৰিলি ক'লে দাদা এই আপোনালোকে আজিকালি মাত নামাতে এনেকুৱা ধৰণৰ ঘটনাবোৰ হৈ আছে চাকৰি দিম বুলি পেলাই কোটি কোটি টকা তুলি আছে মানুহে এই ইন্দ্ৰাণী তহবিলদাৰো এনেকুৱা মই কলো যে যদি এনেকুৱা ধৰণৰ ঘটনা ঘটিছে তহঁতে ৰাজ্যিক নেতৃত্বক জনা মই সুধিলো যে তই গোলাঘাটত কি কৰিছ তেওঁ তইতো ইয়াৰে ল'ৰা তে সেই এক মিনিট চাৰি ছেকেণ্ড মানৰ এটা বাৰ্তালাপ হৈছে তাৰপিছত মই ফোনটো থৈ দিছো তাৰপিছত মই নাজানো একো শেহতীয়াকৈ সিদিনাখন এটা অডিঅ' ক্লিপত দেখিলো যে যত স্পষ্টভাৱে কোনোবা এগৰাকী ৰিচা বুলি মহিলাই তেওঁ স্পষ্টভাৱে উল্লেখ কৰিছে যে সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ মূৰত আমি কঁঠাল ভাঙি এই ঘটনাটোক এটা অন্য ৰূপ দিব লাগিব আমি ক'ব লাগিব যে সিদ্ধাৰ্থ পঠাইছে যে এই ফটোবোৰ ভাইৰেল কৰিছে মই যথেষ্ট মানসিকভাৱে মই ডিষ্টাৰ্ব হৈছো ৰাজ্যিক সভাপতিৰ লগত মই কথা পাতিছোঁ ৰাজ্যিক সাধাৰণ সম্পাদকৰ লগতো মই কথা পাতিছোঁ অহাকালি মই আনুষ্ঠানিকভাৱে তেখেতসকলক এটা লিখিত অভিযোগ দিম আৰু এই ক্ষেত্ৰত মই ভাবো যে যিবোৰ আমাৰ এই পাবট গজা নেতা নেত্ৰী আছে যিসকলে চৰকাৰৰে নহয় দলৰো বদনাম কৰিছে এনেকুৱা ধৰণৰ দুষ্কৰ্মত লিপ্ত হৈ তেখেতসকলৰ ওপৰত তেখেতসকলে সঠিক এটা পদক্ষেপ ল'ব